দিনা আমাৰ ফটো সংগঠন আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত আমাৰ অসমলৈ অসমৰ ৰাইজলৈ আগবঢ়াই দিছিল ৰাইজৰ দল নামৰ এটি ৰাজনৈতিক দল আৰু তাৰ পৰিপ্ৰেক্ষিতত আজি লখিমপুৰ জিলা সমিতিৰ ফালৰ পৰা বা লখিমপুৰ জিলাৰ ফালৰ পৰা মোক ৰাজ্যিক আহ্বায়কৰ দায়িত্ব দিয়াৰ পিছত প্ৰথমবাৰৰ বাবে লখিমপুৰ গৃহ জিলাত উপস্থিত হৈছোঁ আৰু ইয়াত দেখিছে আপোনালোকে ৰাইজ এনেধৰণে ওলাই আহিছে আৰু এটা কথা নিশ্চিত যে আমি ৰাইজৰ বা অসমৰ ৰাইজৰ যেনেধৰণে সঁহাৰি পাইছোঁ ইয়াৰ ফালৰ পৰা নিশ্চিত যে 2021ৰ যি নিৰ্বাচন সেই নিৰ্বাচনত আমি ৰাইজৰ দলে আমি ৰাইজক লগত লৈ এটা বেলেগ ধৰণৰ ৰাজনীতি কৰিবলৈ সক্ষম হ'ম আৰু আপোনালোকে দেখিছে কংগ্ৰেছ আৰু বিজেপি যি যোৱা দিন সময় দিনবিলাকত যি দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ লুতুৰি পুতি খোৱা চৰকাৰখনে যি কৰি আছে সেইখিনি অসমৰ ৰাইজে জ্ঞাত গতিকে আমি এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতি আৰু এনেকুৱা ধৰণৰ নিকৃষ্ট ৰাজনীতি আমি অন্তত অসমত কৰিবলৈ নিদিম আৰু অনাগত দিনত ৰাইজৰ দলে ৰাইজক লগত লৈ আমি এখন সুস্থ চৰকাৰ প্ৰতিষ্ঠা কৰিবলৈ আমি সক্ষম হ'ম আৰু ইতিমধ্যে আপোনালোকে দেখিছে বিভিন্ন সময়ত আমাৰ সত সংগঠন তথা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত গঠন হোৱা যিটো দল এই দলটোক সমাজক বিচলিত কৰিবলৈ বা সমাজত সেৱ প্ৰতিপন্ন কৰিবৰ কাৰণে যেনেধৰণৰ প্ৰচেষ্টা হাতত লৈ আছে বিজেপিয়ে হওক বা অন্য যিসকল দল আছে তেওঁলোকে যেনেধৰণে প্ৰচেষ্টা হাতত লৈ গৈছে লৈ আছে সেয়া কেতিয়াও আমি তেওঁলোকক সফল হ'বলৈ নিদিম যোৱা সময়ছোৱাত দেখিছে বৰাক ভেলী কথা ক'ব আহিছোঁ মই এটা কথা ক'ব বিচাৰিছোঁ এখন তেওঁলোকে চাইনবোৰ্ডক লৈ পেলাই তেওঁলোকে বিভিন্ন ধৰণৰ সামাজিক মাধ্যমত তেওঁলোকে অপপ্ৰচাৰ কৰি আছে এইবিলাক ভিত্তিহীন কথা যিসকলে অপপ্ৰচাৰ কৰিছে তেওঁলোকে বৰাক ভেলীত আচলতে কোনটো ভাষা এক নম্বৰত আছে চৰকাৰী ভাষা হিচাপে আছে সেই কথাখিনি প্ৰথমতে অধ্যয়ন কৰি ল'ব লাগে তাৰপিছত তেওঁলোকে সমালোচনা কৰিব লাগে প্ৰথম কথা আৰু ইতিমধ্যে দেখিছে আমি অকল বিহপুৰীয়া সমষ্টিত নহয় বা লখিমপুৰত নহয় সমগ্ৰ অসমত ৰাইজে যেনেধৰণে আমাক সঁহাৰি দিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত সত সংগঠনৰ সহযোগত বা অন্য যিসকল দল সংগঠন আছে সকলো আমাৰ লগত সহযোগিতা কৰিছে অনাগত দিনত আমি সকলো অসমৰ ৰাইজক লগত লৈ পেলাই আমি 2021ত এখন সুস্থ আৰু সবল চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ম আমি আশাবাদী।